এটা দুষ্প্রাপ্য আঘাতপ্রাপ্ত শগুন চৰাই চিকিৎসা প্রদান কৰি এই মুহূর্তত বনাঞ্চল মুকলি কৰি দিবলৈ আনিছে পশু চিকিৎসক পশুচিকিৎসক আৰু বন বিভাগৰ লোক। আপোনাৰ মানে দেখুৱাইছোঁ এইটো শগুন যি কলিয়াভোমাৰ দলঙৰ তলত আঘাতপ্রাপ্ত অৱস্থাত উদ্ধাৰ হৈছিল আৰু তাৰপিছত তাৰ স্থানীয় ৰাইজে শিলঘাট বন বিভাগ খবৰ দিছিল আৰু তাৰপিছত বন বিভাগৰ লোকে গৈ সেই স্থানৰ পৰাই আঘাতপ্রাপ্ত শগুনটো উদ্ধাৰ কৰিছিল আৰু উদ্ধাৰ কৰি আনি স্থানীয় পশু চিকিৎসক সুৰুজ প্ৰতিম কাকতিক চমজাই দিছিল আৰু তেওঁ কেইবাদিনো ধৰি চিকিৎসা প্ৰদান কৰাৰ অন্তত আজি এনেদৰে শিলঘাট বনখণ্ডৰ যি ব্ৰহ্মপুত্ৰৰ বালিচৰ কাষতে যি বনাঞ্চলৰ কাষতে এই যি আঘাতপ্ৰাপ্ত শগুনটো মুকলি কৰি দিবলৈ আনিছে আৰু ইয়াত ইয়াত আছে চিকিৎসকগৰাকী পোনে পোনে জনাব মন্তব্য ল'ম ক'ৰপৰা কেনেকৈ পাইছিলে এইটো। একচুৱেলি আজিৰ পৰা তিনিদিনমান আগতে আমাৰ শিলঘাটৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ভূঞাদাই আনি দিছিলে। একচুৱেলি তেওঁ এইটো কলিয়াভোমাৰ ব্ৰিজৰ তলত ব্ৰহ্মপুত্ৰৰ পানীত পৰি আছিলে, হাঁ, তাৰপৰা লৈ আহিলে। হয় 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 নাই পয়জনিং হৈ আছিলে তাৰে, আমি চাই যিকেইদিন চাই পেলাই গম পালোঁ একচুৱেলি পয়জনিং আছিলে তাৰ, তাৰপৰা এক্টিভ একেবাৰে নাছিলে, খোৱা বোৱাও কৰা নাছিলে। এতিয়া সি বহুতখিনি এক্টিভ হৈ গ'ল, চিকিৎসা কৰা হ'ল এইকেইদিন তিনিদিন। সেইটো একজেক্ট কোনটো পয়জনিঙৰ কাৰণে হৈছে ধৰিব পৰা নাই, কাৰণ একো তেনেকুৱা, কিন্তু পয়জনিং হৈছিলে একচুৱেলি তাৰ যিখিনি চিম্পটম সেইখিনিৰ পৰা আমি গম পাইছোঁ। একচুৱেলি আদহীয়া আৰু, কিন্তু বয়সস্থ নহয়। হয় হয় একচুৱেলি হয় কিছুমান কিছুমান মেডিচিনৰ পয়জনিং যিবিলাক আমাৰ লাইফ ষ্টকত ইউজ কৰা যায় সেইবিলাকৰ কাৰণে সময়ত সেই মৰাশবিলাক কৰাৰ কাৰণে সেই নাইকিয়া হৈ গৈছিলে পয়জনিং হৈ পেলাই। এতিয়া কিন্তু বৰ্তমান আকৌ কনজাৰ্ভেশ্যনৰ দিশটো যিহেতু ভাল হৈ আহিছে এতিয়া আকৌ লাহেকৈ ইনক্ৰিজ হৈ আছে। সেইটো নিশ্চয়কৈ বন বিভাগৰ যি লোক আছিল তেওঁ উদ্ধাৰ কৰিছে, আমাৰ পোনে পোনে জানিম ক'ৰ পৰা এই শগুনটো উদ্ধাৰ কৰিছে। এইটো কলিয়াভোমৰা ব্ৰিজৰ তলত আপোনাৰ স্থানীয় ৰাইজ আৰু EDC কমিটি এখন আছে, তেওঁলোকে আমাক উদ্ধাৰ কৰি দিছিলে। মানে অনা অৱস্থাত মানে শগুনটো একেবাৰে উৰিব নোৱাৰা অৱস্থাত আছিলে, সেয়েহে আমি একো আঘাত নাছিলে, একেবাৰে উৰিব নোৱাৰা অৱস্থা, সেয়েহে আমি মানে স্থানীয় ডাক্তৰ সুৰজ কাকতিক যোগাযোগ কৰিলোঁ, তেখেতক আমি শগুনটো চমজাই দিলোঁ। তেখেতে আজি তিনিদিন ধৰি চিকিৎসা কৰি সম্পূৰ্ণ সুস্থ কৰি আজি শগুনটো শিলঘাট সংৰক্ষিত বনাঞ্চলত এৰিবলৈ লৈ আহিছে। হয় হয় সঁচাকৈ আমি আমাক মানে স্থানীয় ৰাইজেও উদ্ধাৰ কৰি যিটো মানে আমাক সহায় কৰিলে সেইকাৰণে আমি স্থানীয় ৰাইজক আমি ধন্যবাদ জনাইছোঁ, লগতে সুৰজ কাকতিকো আমি ধন্যবাদ জনাইছোঁ। নিশ্চয়কৈ আমাৰ পুনৰ দৃশ্য দেখুৱাইছোঁ এইটো শগুন, এয়া শিলঘাট বনখণ্ডৰ সংৰক্ষিত এলেকা যি কামাখ্যা সংৰক্ষিত অঞ্চল, এই অঞ্চলৰ এই যি পশু চিকিৎসক সুৰুজ প্ৰতিম কাকতিয়ে চিকিৎসা প্ৰদান কৰাৰ অন্তত আজি এনেদৰে এই বনাঞ্চলৰ কাষতে ব্ৰহ্মপুত্ৰৰ কাষত মুকলি কৰি দিবলৈ আনিছে আৰু কিছু সময় পিছতে হয়তো পক্ষীটোৰ পৰা উৰা মাৰিব আৰু এটা দুষ্প্ৰাপ্য পক্ষী যি দেখিবলৈ আজিকালি পোৱা নাযায় শগুন, কিন্তু আজি নদীৰ উদ্ধাৰ হৈছিল আৰু তাৰপিছত বন বিভাগে উদ্ধাৰ কৰি চিকিৎসা প্ৰদান কৰিলে, চিকিৎসা ব্যৱস্থা কৰিলে, তাৰপিছত এনেদৰে দেখা গৈছে এই যি শগুনটো মুকলি কৰিবলৈ শিলঘাটলৈ অনা হৈছে।